অৰুণোদয় আঁচনিখনক লৈ যিকেইটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে সেইকেইটা বিষয়ে আমি ভিডিঅ'টোত সম্পূৰ্ণৰূপে আলোচনা কৰিম যে কোনসকল লোকে অৰুণোদয় আঁচনিখনত এতিয়া নতুনকৈ আবেদন কৰিব লাগিব আপোনালোক যিসকল মহিলাই অৰুণোদয় আঁচনিৰ পইচা লাভ কৰি আছে তেওঁলোকে কি কৰিব লাগিব যিসকলে পইচা লাভ কৰা নাই বা ধৰি লওক অৰুণোদয় আঁচনিখনত এতিয়ালৈকে এপ্লাই কৰিব পৰা নাই তেওঁলোকে কেনেকৈ আবেদন কৰিব লাগিব কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব কেতিয়াৰ পৰা আপোনালোকে পইচাটো লাভ কৰিব সম্পূৰ্ণ সবিশেষ আমি এই ভিডিঅ'টোত এইটো যায় আলোচনা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব এতিয়ালৈকে যদি আপুনি ভিডিঅ'টোত লাইক এটা কৰা নাই জল্ডা জল্দি ভিডিঅ' কৰি দিয়ক চেনেলটোলৈনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিবৰ কাৰণে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথমে আপোনালোকক কৈ লওঁ যে এইবাৰ যিখন অৰুণোদয় আঁচনিৰ তেওঁলোকে নতুনকৈ একো আবেদন ষ্টাৰ্ট কৰিব সেইখন যোৱাবাৰৰ নিচিনা নহয় বা আগত যেনেকৈ অৰুণোদয় আঁচনিৰ আবেদন ষ্টাৰ্ট হৈছিলে সকলো মহিলাই গৈ আবেদন কৰিছিলে তেনেকুৱা নহয় চৰকাৰে কৈছে যে এইবাৰ অৰুণোদয় আঁচনিৰ যিটো আবেদন ষ্টাৰ্ট হ'ব তাত পুৰণা যিসকল মহিলা আছে মানে যিসকলে অলৰেডি অৰুণোদয় আঁচনিৰ পইচা বাৰশ পঞ্চাশ টকাকৈ প্ৰত্যেক মাহে লাভ কৰি আছে তেওঁলোকেও এতিয়া এই আঁচনিখনত মানে অৰুণোদয় আঁচনিখনত আকৌ নতুনকৈ আবেদন কৰিব লাগিব কিয় আবেদন কৰিব লাগিব সেইটো আপোনালোকক ক'ম যিসকল মহিলাই এতিয়া অৰুণোদয় আঁচনিৰ পইচা লাভ কৰা নাই বা আবেদন কৰিব নোৱাৰিলে কিবা কাৰণত তেওঁলোকৰ ধৰি লওক ৰিজেক্ট কৰি দিয়া হ'ল কিন্তু অৰুণোদয় আঁচনিখনৰ কাৰণে তেওঁলোক যোগ্য ৰহ এতিয়া তেওঁলোকে পোন্ধৰ ছেপ্তেম্বৰৰ পৰা অৰুণোদয় আঁচনিত নতুনকৈ আবেদন কৰিব পাৰিব চৰকাৰে কৈছে যে এইবাৰ অৰুণোদয় আঁচনিৰ আবেদন কৰিবলৈ হ'লে আপোনালোকৰ দুটা ডকুমেণ্টছৰ প্ৰয়োজন হ'ব প্ৰথমটো হৈছে আধাৰ কাৰ্ড আৰু তাৰ পিছৰো হৈছে ৰেচন কাৰ্ড আপোনালোকৰ আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড দুইটা লিংক হৈ থাকিব লাগিব আৰু দুইটা থকাটো মেইন মানে আপোনাৰ হাতত যদি ৰেচন কাৰ্ড নাই আধাৰ কাৰ্ড আছে তেনেহ'লে আপুনি অন্তু আঁচনিত এপ্লাই কৰিব নোৱাৰিব যদি আপোনাৰ হাতত ৰেচন কাৰ্ড আছে কিন্তু আধাৰ কাৰ্ড নাই তেনেকুৱা ক্ষেত্ৰত দুয়োটা আপুনি লিংক কৰিব নোৱাৰা কাৰণে আপুনি এই আঁচনিখনৰ কাৰণে আবেদন কৰিব নোৱাৰিব আৰু এইটো ব্যৱস্থা তেওঁলোকে এইকাৰণে কৰিছে যাতে ভুৱা হিতাধিকাৰী এইবাৰ ইয়াত অন্তৰ্ভুক্ত হ'ব নোৱাৰে আৰু পইচাটো যা যাতে মানে পোৱাত সহজ হৈ পৰে আৰু লগতে তেওঁলোকে কৈছে যে প্ৰত্যেক সমষ্টিৰ পৰা দহ হাজাৰ মহিলাক তেওঁলোকে উন্নদয় আঁচনিত এতিয়া অন্তৰ্ভুক্ত কৰিবলৈ গৈ আছে আৰু যিসকল পুৰণা উন্দয় আঁচনিৰ হিতাধিকাৰী আছে তেওঁলোকে এতিয়া আবেদন কৰিব লাগিব আকৌ কিয় আবেদন কৰিব লাগিব সেইটো কৈছোঁ উনক যিসকল মহিলাই ধৰি লওক উন্দয় আঁচনিৰ পইচা লাভ কৰি আছে কিন্তু তেওঁলোকে যেতিয়া উন্নয় আঁচনিখনত এপ্লাই কৰিছিলে যেতিয়া উন্নদয় আঁচনি ষ্টাৰ্ট হৈছিলে বা মাজতে যেতিয়া আবেদন হৈছিলে তেতিয়া হেনো তেওঁ তেতিয়া ধৰি লওক তেওঁলোকে এপ্লাই কৰিলে এপ্লাই কৰাৰ পিছত তেওঁলোকে পইচামো লাভ কৰি আছে কিন্তু বহুতো হিতাধী হিতাধিকাৰী এনেকুৱা আছে যি এই আঁচনিখনৰ কাৰণে যোগ্য নহয় তাতে পাছতো তেওঁলোকে পইচা লাভ কৰি আছে বহুতো হিতাধিকাৰী এনেকুৱা আছে যি আবেদন কৰা সময়ত তেওঁলোকৰ ঘৰত ধৰি লওক গাড়ী গুড়া নাছিলে বা ধৰি লওক তেওঁলোক ইমান চহকী নাছিলে চৰকাৰী চাকৰি নাছিলে কিন্তু এতিয়া বহুতো লোক এনেকুৱা হ'ল যাৰ ঘৰত ধৰি লওক চৰকাৰী চাকৰি হ'ল গাড়ী মটৰ ল'লে কিন্তু তাৰ পিছতো তেওঁলোকে উৰুদয় আঁচনিৰ পইচাটো লৈ আছে গতিকে সেইসকলক চৰকাৰে বাছি উলিয়াবৰ কাৰণে যিসকলে অৰুণো আঁচনিৰ পইচা অলৰেডি লাভ কৰি আছে সেইসকল মহিলাক বাছি উলিয়াবৰ কাৰণে তেওঁলোকে আকৌ সেই মহিলাসকলক আবেদন কৰিবলৈ কৈছে লগতে আপোনালোকে যিসকলে ধৰি লওক অৰুদয় আঁচনিৰ পইচা অলৰেডি পাই আছে তেওঁলোকৰ হাতত যদি আধাৰ কাৰ্ড নাই বা ৰেচন কাৰ্ড নাই তাৰপাছত ো তেওঁলোকে আঁচনিত অন্তৰ্ভুক্ত হৈ ধৰি লওক আঁচনিখনত পইচা লাভ কৰি আছিলে তেওঁলোকে এই আঁচনিখনৰ পৰা এতিয়া কোনো ধৰণৰ পইচা লাভ নকৰিব ফেব্ৰুৱাৰীৰ পৰা যিসকল লোকে নতুনকৈ আবেদন কৰিব তেওঁলোকক পইচা দিয়া আৰম্ভ কৰিব মানে পোন্ধৰ ছেপ্তেম্বৰৰ পৰা এতিয়া নতুন আবেদন যি ষ্টাৰ্ট হ'ব সেই মহিলাসকলক বা সেই হিতাধিকাৰীসকলক তেওঁলোকে দুহেজাৰ পঁচিছ চনত এক ফেব্ৰুৱাৰীৰ পৰা পইচা দিয়া আৰম্ভ কৰিব বুলি কৈছে কিন্তু যিসকল মহিলাই ধৰি লওক এতিয়া পইচা পাই আছে ধৰি লওক তেওঁলোকে অযোগ্য হয় এই আঁচনিখনৰ কাৰণে তাৰ পাছতো তেওঁলোকে কিন্তু এক ফেব্ৰুৱাৰীলৈকে পইচা লাভ কৰিব এক ফেব্ৰুৱাৰীৰ পৰা সেইসকল মহিলাই পইচা লাভ কৰা বন্ধ হৈ যাব যিসকল ধৰি লওক এই আঁচনিখনৰ কাৰণে অযোগ্য হয় বা যিসকলৰ ধৰ ধৰি লওক ঘৰত এতিয়া চৰকাৰী চাকৰি আছে গাড়ী মটৰ আছে বা আধাৰ কাৰ্ড ৰেচন কাৰ্ড তেওঁলোকৰ নাই তাৰপাছতো তেওঁলোকে পইচা লাভ কৰি আছিলে সেইসকল মহিলাই এক ফেব্ৰুৱাৰী দুহেজাৰ পঁচিছ চনৰ পৰা কোনো ধৰণৰ আৰু অৰুণীয় আঁচনিৰ পইচা লাভ নকৰিব গতিকে আপোনালোক যিসকল মহিলাই এতিয়া পইচা লাভ কৰি আছে আবেদন কৰাৰ পিছত আপোনালোক যদি আঁচনিখন এখন অযোগ্য হয় তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ নাম কাটি দিয়া হ'ব আৰু যদি আপুনি ভাবিছে যে আমি আবেদনেই নকৰোঁ তেনেকুৱা ক্ষেত্ৰত কেনেকৈ নাম কাটিব যিসকলে আবেদন নকৰিব তেওঁলোকৰ নামো অনু আঁচনিখনৰ পৰা কাটি দিয়া হ'ব গতিকে বহুতো মহিলাই সুধি থাকে যে অৰুণোদয় আঁচনি কেতিয়াবা নতুন আবেদন হ'ব গতিকে পোন্ধৰ ছেপ্তেম্বৰৰ পৰা আপোনালোকে অৰুদয় আঁচনি নতুন আবেদন কৰিব পাৰিব এতিয়া এই আবেদন প্ৰক্ৰিয়াটো অনলাইনত হ'ব নে অফলাইনত হ'ব সেইটো আপোনাক কৈ দিছোঁ চাওক অৰুণোদয় আঁচনি এতিয়ালৈকে কোনো ধৰণৰ অনলাইন এপ্লাই ষ্টাৰ্ট হোৱা নাই বহুতো লোকে অৰুদয় আঁচনিৰ অনলাইন এপ্লাইৰ এপ্লাই ষ্টাৰ্ট হৈছে বুলি ইউটিউবত ভিডিঅ' বনাই থাকে এতিয়াও বহুতে ভিডিঅ' বনাব গতিকে সেই ভিডিঅ'সমূহত আপোনালোকে ভুল নাযাব কেতিয়াও অনলাইন কেফেত গৈ আপুনি অৰুদয় আঁচনি অনলাইনত আমাক পইচা নিদিব যেতিয়া চৰকাৰে আপুনি অফিচিয়েল নটিফিকেশ্যন দিব যে হয় অৰুণোদয় আঁচনি আপোনালোকে এতিয়া অনলাইনত আবেদন কৰিব পাৰিব বুলি মই আপোনালোকক ভিডিঅ' বনাই জনাই দিম নিশ্চয় আপোনালোকে তেতিয়া এপ্লাই কৰিব পাৰিব কিন্তু অৰুণয় আঁচনিৰ অনলাইনত আবেদন ষ্টাৰ্ট হোৱাৰ সম্ভাৱনা একদম কম পোন্ধৰ ছেপ্তেম্বৰৰ পৰা যিটো আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব সেইটো সময়ত আপোনালোকে পঞ্চায়তৰ জৰিয়তে বা তেওঁলোকে ফৰ্ম দিব সেই ফৰ্মসমূহ ফিল কৰি আপোনালোকে জমা কৰিব লাগিব তাৰপাছত আপোনালোকে আঁচনিখনৰ পইচা লাভ কৰিব এতিয়া ফৰ্মসমূহ কেনেকৈ ক'ত জমা কৰিব লাগিব ইয়াৰ ওপৰত সবিশেষ এতিয়ালৈকে কোনো আপডেট অহা নাই মই আপডেট আহিলে ইয়াৰ ওপৰত ভিডিঅ' বনাই দিম তেনেকৈ আপোনালোকে ফৰ্মসমূহ কালেক্ট কৰিব আৰু কালেক্ট কৰি আপোনালোকে অৰুণয় আঁচনিখনৰ কাৰণে আবেদন কৰিব পাৰিব গতিকে এইটো আছিলে যদি আপোনালোকক দিবলগীয়া ইনফৰ্মেশ্যন আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব বা এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিব কাৰণে লগতে আপোনালোকৰ যদি ই শ্ৰম কাৰ্ডটো আছে তেনেহ'লে ই শ্ৰম কাৰ্ডটোৰ পৰা আপোনালোকে কেনেকৈ তিনি হাজাৰ টকা লাভ কৰিব পাৰিব আপোনালোকৰ বাওফালে এটা ভিডিঅ' ওলাই আছে এই ভিডিঅ'টো চেক আউট কৰিব পাৰে লগতে আপোনালোকৰ একাউণ্টত পোন্ধৰ হাজাৰকৈ টকা সোমাব পাৰে কিন্তু এই পইচাটো কিয় আৰু কেনেকৈ সোমাব সেইটো বিষয়ে জানিবলৈ হ'লে আপোনালোকৰ ৰাইট চাইডে যিটো ভিডিঅ' ওলাই আছে সেইটো ভিডিঅ' আপুনি চেক কৰক লগতে নতুন ভিডিঅ' তাইত লৈ ধন্যবাদ